আজি আমি মানে কেনেকৈ মানুহবিলাকে মানে সজাগতা লৈ আছে তাকে আমি সুধিম। দাদা, কৰোণা ভাইৰাছৰ কাৰণে সজাগতা কেনেকৈ কি ল'ব লাগে সেইটো অলপ আপুনি বিস্তাৰভাৱে ক'লে ভাল আছিল, কাৰণ মানুহ ৰাইজে বহুতে নাজানেতো। আপোনালোকে যদি আহি ক'ৰবাৰ পৰা হাতখন ভালকে নুধুৱে, চেনিটাইজ নকৰে, যদি কাপোৰখিনি যদি আপুনি বাথৰুমত নি থৈ ধুই নিদিয়ে, সেইখিনি কাপোৰকে ঘৰতে পিন্ধি থাকে, তেতিয়াহ'লে এই বস্তুটো আপোনাৰ অতি সহজে আহিব পাৰে আপোনাৰ ঘৰত আপোনাৰ পৰিয়ালৰ সকলো। আৰু এটা কথা হ'ল, আমাৰ অসমীয়া মানুহে এইটো তামোল এইবিলাক খাই ফুৰে নহয়, তামোল গুটখা, এতিয়া গুটখা বন্ধ হৈছে, গুটখাও খাই ফুৰে চাৰিওফালে। এই গুটখা তামোল এইবোৰ খাই কিনে য'তে ত'তে থু এইবিলাক খেকাৰ এইবোৰ পেলাই ফুৰিব নালাগে। আৰু মানে মাস্কখন মানে মেণ্ডেটৰী, মাস্কখন এতিয়া চৰকাৰে ফাইনো লগাইছে, কিন্তু মাস্কখন আগে আহিব, সেইকাৰণে ভালে কৰিছে চৰকাৰে ফাইন লগাই। মাস্কখন কম্পালচৰী, মাস্কখন ল'ব লাগে, আৰু মাস্কখন এখন মাস্কে সদায় পিন্ধি চাৰিওফালে ঘূৰি ফুৰা নহয়, গতিকে ওৱান টাইমখন ইউজ কৰিব পাৰে। আৰু এটা আছে মানে কি শাৰীৰিক ব্যায়াম, শাৰীৰিক ব্যায়ামটো আমাৰ ইমিউনিটি চিষ্টেমটো ষ্ট্ৰং কৰে, ইমিউনিটি চিষ্টেমটো ষ্ট্ৰং কৰাৰ কাৰণে শাৰীৰিক ব্যায়াম আমি কৰিবই লাগিব। দৌৰা দৌৰা মেলা কৰিব পাৰে, সমস্ত মানুহখিনি খোজকাঢ়ক, চাইকেল চাইক্লিং কৰিলে ভাল, মানে জিমটো বন্ধ এতিয়া, জিমত এটা কথা আছে মানে ছ'চিয়েল ডিষ্টেন্সিং, লকডাউন এতিয়া আমাৰ হ'ল খাদ্য, খাদ্যটো তোমাৰ আপোনাৰ খাদ্যটো মানে কি ভাল খাদ্য খাব লাগে, বহুত বেছি মানে ঠাণ্ডা বস্তু হওক বা যিটো মানে দেহাত অন্যায় কৰে সেইটো দেহাটো ষ্ট্ৰং হোৱা খাদ্যখিনি খাব লাগে, সেইখিনি খাদ্য মানে মানি চলিব লাগে। এতিয়া আপোনাৰ শাক পাচলি খাব, আৰু এটা কথা হ'ল কি মুৰ্গী ব্ৰইলাৰৰ আপোনাৰ 50 টকাত আহি আছে, মানুহ এতিয়া ব্ৰইলাৰ খাই আছে, খাব নালাগে, এইটো বেয়া ইমান এটা, ব্ৰইলাৰটো নাখালেই ভাল কথা, 50 টকাকে দি আছে, 50 টকা নহয় মানে বেমাৰটো ডাঙৰ কথা, মই খোৱাই নাই, মই ব্যক্তিগতে কৈছো 50 টকাকে পাই, গতিকে মই নিজে খোৱা নাই, এইটো বেয়া কথা, পাৰিলে ব্ৰইলাৰ মাংসটো মানে এৰি চলে নাখাব, 50 টকাত পালেও ব্ৰইলাৰটো খাব নালাগে। ৰাইট, 20 টকাত ব্ৰইলাৰ বেচিলো, 20 টকা 20 টকা